কুঁহিপাতটো কিনি আনি আমি খাওঁ তেনেকুৱা। আপোনালোকে নিশ্চয় অলপ পৰিৱৰ্তন দেখিছে। এইজোপা কি গছ আপোনালোকে চিনি পাইছেনে বাৰু? এই গছজোপাৰ যথেষ্ট বিশেষত্ব আছে, আৰু যিহেতু এতিয়া বহাগৰ বতৰ, বসন্তকাল, বহাগ বিহুৰ বতৰ, ৰঙালী বিহুৰ বতৰ, গতিকে এই গছজোপা অতীজৰে পৰা আমাৰ সমাজ জীৱনলৈ অতুলনীয় অৱদান আছে, অৰিহণা আছে আৰু যথেষ্ট তাৎপৰ্য আছে। এই গোটেইখিনি কথা মই আজি এই ভিডিঅ'টোত কৈ আছোঁ। নমস্কাৰ, আপোনালোকে চাই আছে তপন শইকীয়াৰ সৃষ্টি সাধনা। সকলোকে ৰঙালী বিহুৰ ওলগ জনাইছোঁ, আৰু যিহেতু এতিয়া বসন্তকাল, বহাগৰ বতৰ, গতিকে মই এজোপা বিশেষ গছ আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এইজোপা মোৰ পিছফালে আছে এজোপা বিশেষ গছ। আপোনালোকে যদি নামটো জানে তেনেহ'লে কমেণ্ট কৰি জনাওক কি গছ, আৰু যদি নাজানে তেনেহ'লে এই ভিডিঅ'টো শেষলৈকে চাওক। গছজোপাৰ বা এই উদ্ভিদজোপাৰ উপযোগিতা কি বা কি ধৰণে ইয়াৰ ব্যৱহাৰ আছিল বা আছে, সেই গোটেইখিনি কথা আজি এই ভিডিঅ'টোত মই আপোনালোকক সবিশেষ কৈ আছোঁ। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, আৰু ভাল লাগিলে নিশ্চয় লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি জনাব, আৰু চেনেলটো যদি নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এইজোপা এজোপা বিশেষ গছ চাওক, মোৰ পিছফালে আছে, আৰু গছজোপানো কি কৰে বা কি কৰা হৈছিল, ক'ত আছে, এই সকলো কথাখিনি মই আজি কৈ আছোঁ। প্ৰায় 4 মিটাৰ উচ্চতাৰ এজোপা গছ, এইজোপা গছজোপা আপোনালোকে দেখিছে, আৰু খুব আচলতে ক'ব লাগিব যে আপুৰুগীয়া গছ, য'তে ত'তে সহজতে পোৱা নাযায় আজিৰ দিনত, আৰু সেইবাবেই মই এই গছজোপা আজি আপোনালোকক দেখুৱাইছোঁ, গছজোপাৰ বিষয়ে ক'বলৈ লৈছোঁ। এইজোপা সেই বিশেষ গছজোপা, ইয়াৰ চাওক কুমলীয়া পাত কিছুমান ওলাই আছে। আচলতে এই গছজোপাৰ মূল বিশেষত্বই হৈছে সেই কুমলীয়া পাতখিনি, কি কামত কেনেধৰণে ব্যৱহাৰ কৰিব পাৰি সকলোখিনি কথা কৈ আছোঁ মই। যদি আপোনালোকে জানে, নামটো গম পাইছে, তেনেহ'লে কমেণ্ট কৰি জনাওক, মই কৈ আছোঁ শুদ্ধ উত্তৰটো, এইজোপা কি গছ, যদি আপোনালোকে জানে তেনেহ'লে কমেণ্ট কৰি জনাব পাৰে। আচলতে এতিয়া মই আছোঁ কলিয়াবৰৰ নলতলীৰ এখন নাৰ্চাৰীত। এই গছজোপাৰ যিখিনি কুমলীয়া অংশ, কোমল যিখিনি পাত আছে, কুঁহিপাত, সেই কুঁহিপাতখিনিৰে কি কৰিব পাৰি মই সেই কথাখিনি অকণ দেখুৱাই আছোঁ। এইটো এটা চাওক, কুমলীয়া থোৰ এটা ওলাই আছে, আৰু এই থোৰটোৰ পৰাই মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এইটো কুমলীয়া থোৰ সেই গছজোপাৰ। এইটো যদি অলপ ঘঁহি দিয়া হয় কি হ'ব আপোনালোকে চাওক, কথাটো এনেধৰণে ঘঁহি দিলে আপোনালোকে নিশ্চয় অলপ পৰিৱৰ্তন দেখিছে, অলপ ৰং এটা দেখিছে, আৰু সেই ৰংটোৱেই হৈছে গছজোপাৰ বিশেষত্ব। মই এই মুহূৰ্তত আছোঁ এখন নাৰ্চাৰীত, কলিয়াবৰৰ নলতলীৰ এখন নাৰ্চাৰীৰ নামটো হৈছে কুঁহিপাত নাৰ্চাৰী, সকলোৱে প্ৰায় জানে। আৰু এই মুহূৰ্তত মোৰ লগত আছে গৌতম বৰা, কুঁহিপাত নাৰ্চাৰীৰ স্বত্বাধিকাৰী। যদিও গৌতম বৰা এতিয়া নাৰ্চাৰী ব্যৱসায়ৰ লগত জড়িত, তেওঁৰ কিন্তু অন্যান্য কিছুমান দিশো আছে। প্ৰথমতেই ক'ব লাগিব যে তেওঁ সংবাদ মাধ্যমৰ লগত জড়িত হৈ আছিলে এটা সময়ত, আজি নতুন দৈনিক আদি কাকতত তেখেত গুৱাহাটীস্থ ষ্টাফ ৰিপৰ্টাৰ হিচাপে কাম কৰিছিল। তাৰ পিছৰ পৰ্যায়ত তেওঁ সাংস্কৃতিক জগতখনৰ সৈতে জড়িত হৈ বিভিন্ন ছবি বা গীত আদিৰ পৰিচালনা বা নিৰ্মাণৰ লগত জড়িত হৈছিল। তেওঁৰ পৰিচালনা বা প্ৰযোজনাত কেইবাটাও এলবামে ইতিমধ্যে মুক্তি লাভ কৰিছিলে। প্ৰথম আপোনাৰ কথাটো জানিব বিচাৰিছোঁ যে এই নাৰ্চাৰী ব্যৱসায়ৰ লগত আপুনি কেনেকৈ জড়িত হ'ল, তাৰপিছত আমি সেই গছজোপাৰ কথালৈ পাতিম। প্ৰথম নাৰ্চাৰী ব্যৱসায়ৰ লগত কেনেকৈ জড়িত হৈ গ'ল? মই 2013 চনৰ পৰা মই নাৰ্চাৰী ব্যৱসায়ৰ লগত জড়িত। মই ভাবিলোঁ মোৰ পৰি আছে ঢেৰ মাটি, সেই পৰি থকা মাটিখিনি মই সদব্যৱহাৰ কৰিছোঁ, আৰু তেনেদৰেই মোৰ প্ৰথম নিচা আছিলে, তাৰপিছত মোৰ পেচা হৈ গৈছে। আৰু বিভিন্ন গছ আছে, অৰ্কিডৰ পৰা আৰম্ভ কৰি বিভিন্ন ফুল ইয়াত আছে। তাৰ মাজতে মই দেখিছোঁ যে এজোপা আপুৰুগীয়া গছ ইয়াত আছে, আৰু এই গছজোপা আমাৰ অসমীয়া সংস্কৃতিৰ লগত, অসমীয়া জনজীৱনৰ লগত একেবাৰে ওতঃপ্ৰোতভাৱে জড়িত। মই গছজোপাৰ নামটো কৈ দিওঁ, যদিহে আপোনালোকে জানে কমেণ্ট কৰক, আৰু যদি নাজানে তেনেহ'লে মই কৈ দিছোঁ, এইজোপা হৈছে বৰহমথুৰি গছ। অসমীয়া লোককৃষ্টি, অসমীয়া লোকসমাজৰ লগত এই গছজোপা খুব ওতঃপ্ৰোতভাৱে জড়িত, কাৰণ আজিৰ দিনত ছোৱালীবিলাকে যেনেধৰণে লিপষ্টিক ব্যৱহাৰ কৰে, আগৰ দিনত সেই লিপষ্টিক নাছিলে। যিসকল বিহুৱতী হওক বা অন্যান্য মহিলাসকলে হওক, তেওঁলোকক ওঠ ৰঙা কৰিবৰ কাৰণে এবিধ বিশেষ
সামগ্ৰী ব্যৱহাৰ কৰিছিল, তেওঁলোকে প্ৰাকৃতিকভাৱে ওঠ ৰঙচুৱা কৰিছিলে, কিহৰ দ্বাৰা কৰিছিলে? বৰহমথুৰি। এই বৰহমথুৰি যিবিলাক কুমলীয়া কোঁহ আছে বা কুমলীয়া পাত আছে, সেই পাতবিলাক মোহাৰি দিলে হাতৰ ৰংটো মই আকৌ এবাৰ দেখুৱাব বিচাৰিছোঁ, এনেধৰণে অলপ ৰঙচুৱা হৈ যায়। গতিকে সেই ৰঙচুৱা ৰংটো তেওঁলোকে ওঠত ব্যৱহাৰ কৰি ওঠ ৰঙা কৰিছিলে, আৰু এইটো হৈছে বৰহমথুৰিৰ কোঁহ। ইয়াৰ পৰা ৰঙচুৱা ৰং প্ৰস্তুত হৈছিল আৰু সেই ওঠত লগাই তেওঁলোকে লিপষ্টিকৰ কাম কৰিছিল। এতিয়াৰ দিনৰ নিচিনা তেতিয়া লিপষ্টিক নাছিল, গতিকে এনেধৰণে ওঠ বুলাইছিলে, ওঠ বুলাইছিলে বৰহমথুৰিৰ জৰিয়তে। গতিকে এইজোপা হৈছে বৰহমথুৰিৰ গছজোপা আৰু এইটো হৈছে ইয়াৰ থোৰ। যিটো থোৰ ছিঙি লৈ চুবাব লাগিব বা ঘঁহি দিলে তেতিয়াহ'লে ৰঙচুৱা হয়, অলপ মটীয়া ৰঙৰ ৰঙচুৱা ধৰণৰ এটা ৰং হয়। আৰু চুবাই তামোলৰ লগতো আগতে আগৰ লোকসকলে ইয়াক চুবায় আৰু তেতিয়া ওঠ আৰু জিভা এনেকৈ ৰঙা হৈ পৰে। গতিকে নাচনীসকলে ব্যৱহাৰ কৰিছিল অতীজতে এই বৰহমথুৰি গছ ওঠ ৰঙাবৰ কাৰণে, ওঠ বোলাবৰ কাৰণে। আৰু আজিৰ দিনত অৱশ্যে ইয়াৰ ব্যৱহাৰটো খুব কমি যোৱা নিচিনা দেখিছোঁ, কাৰণ আধুনিক সময়ত এতিয়া লিপষ্টিক ওলাল বিধে বিধে। গতিকে নাচনীসকলেই হওক বা অন্য যুৱতী মহিলাসকলেই হওক লিপষ্টিকেৰে ৰং বোলায়, কিন্তু অতীজতে মহিলাসকলে বা যুৱতীসকলে এই বৰহমথুৰি ব্যৱহাৰ কৰি ওঠ ৰঙা কৰিছিলে। আৰু এই বৰহমথুৰি গছৰ বিষয়ে সবিশেষ ভিডিঅ' প্ৰস্তুত কৰি থোৱা আছে আমাৰ কুঁহিপাত নাৰ্চাৰীৰ যিগৰাকী স্বত্বাধিকাৰী গৌতম বৰা, তেখেতে ভিডিঅ' এটা প্ৰস্তুত কৰি উঠিছে বৰহমথুৰি গছৰ সন্দৰ্ভত। মই ডেছক্ৰিপশ্যনত সেই ভিডিঅ'টোৰ লিংকটো দিছোঁ, আপোনালোকে সবিশেষ জানিবৰ কাৰণে সেই ভিডিঅ'টো চাব পাৰে। আৰু মই আকৌ দেখুৱাইছোঁ এজোপা গছ, আপোনালোকে যদি চিনি নাপায় তেনেহ'লে ইয়াৰ জৰিয়তে চিনাকি হ'ব পাৰিব। এই গছজোপাৰ যিটো তাৎপৰ্য অতীজতে যথেষ্ট আছিলে আৰু বৰ্তমান সময়তো ই থাকিব আৰু ভৱিষ্যতলৈ ইয়াৰ যি ঐতিহ্য সেই ঐতিহ্য থাকিব, কাৰণ অসমীয়া জনজীৱনৰ লগত, অসমীয়া লোককৃষ্টিৰ লগত গছজোপা ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। আৰু এতিয়া আচলতে ক'বলৈ গ'লে যে এই গছজোপা য'তে ত'তে পোৱা নাযায়, নহয়নে? এই গছজোপা আপোনাৰ য'তে ত'তে পোৱা নাযায়, য'তে ত'তে যদিও পাইছিলে এটা সময়ত। গছজোপাৰ যিবিলাক আপোনাৰ গুণাগুণ আছিলে সেই সম্পৰ্কে মানুহে নজনাৰ কাৰণে বা ভৱিষ্যত প্ৰজন্মই বা ইয়াৰ ব্যৱহাৰটো নজনাৰ কাৰণে গছকেইজোপা কি হ'ল, আপোনাৰ কাটি বা ধ্বংস কৰি দিয়া হ'ল। কিন্তু এইবিলাক গছ এতিয়া আপুনি কিনিবলৈও নাপায়, বহুত দুষ্প্ৰাপ্য, এণ্ডেঞ্জাৰ্ড হয়, আপোনাৰ প্ৰায় বিলুপ্তিৰ পথত এতিয়া। আৰু সেইটো কাৰণে আমি কি কৰিছোঁ, সংৰক্ষণ কৰিছোঁ যাতে মানুহে আহি চাওক। কিবা পূৰ্ণাংগ গছ নহয় ইয়াৰ, আৰু ধৰক 4 বছৰ বা 2 বছৰমান যোৱাৰ পিছতে ইয়াৰ গুটি হ'ব। গুটি হ'লে ইয়াৰ পৰা গুটি গজাই আপোনাৰ পুলি পাব পাৰি। তো সম্পূৰ্ণ বিলুপ্তই, এণ্ডেঞ্জাৰ্ড হৈ গৈছে, এতিয়া ৰেড বুক ডাটাত আপোনাৰ ইয়াক সন্নিৱিষ্ট কৰিছে বিলুপ্ত উদ্ভিদ হিচাপে। সেই দুষ্প্ৰাপ্য উদ্ভিদবিলাক আমি সংৰক্ষণ কৰাৰ ব্যৱস্থা এটা কৰিছোঁ, আহক ল'ৰা ছোৱালীবিলাকে শিকক, সেইটোৱে আৰু। নতুন প্ৰজন্মৰ প্ৰতি সেইটোৱেই অনুৰোধ বা সেইটোৱেই আহ্বান যে এই ধৰণৰ গছবিলাক আচলতে সংৰক্ষণ কৰিব লাগে, কাৰণ এই ধৰণৰ গছখিনি এতিয়া প্ৰায় বিলুপ্ত হৈ পৰিছে আৰু অসমীয়া লোককৃষ্টিৰ লগত, অসমীয়া সংস্কৃতিৰ লগত যিহেতু খুব ওতঃপ্ৰোত সম্পৰ্ক এই বৰহমথুৰি গছৰ, গতিকে আগতে হাবিয়ে বননিয়ে পোৱা গৈছিল, আজিকালি তেনেধৰণে পোৱা নাযায়, য'তে ক'ৰবাত এনেকৈ এডাল বা দুডাল পোৱা যায়। গতিকে সেই গছবিলাকৰ লগত চিনাকি হওক আৰু তাক সংৰক্ষণ কৰক, সেইটোৱেই আহ্বান। এই ভিডিঅ'টোৰ জৰিয়তে মই সকলোকে সেই আহ্বানটোকে জনাব বিচাৰিলোঁ। ধন্যবাদ।